নমস্কাৰ, হাবিবা পাকঘৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভাপৰ পিঠা বনোৱাৰ এটা সহজ পদ্ধতিৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। প্ৰেছাৰ কুকাৰ আৰু চুপহিৰ সহায়তে এই ভাপৰ পিঠাটো একেবাৰে সহজে বনাব পাৰি। প্ৰথমে অলপ গৰম পানী কৰি লোৱা হ'ল। তাৰপিছত প্ৰেছাৰ কুকাৰত পানী অলপ দি গৰম হ'বলৈ দি দিলোঁ। এতিয়া ভাপৰ পিঠাখিনি বনাম বুলি পিঠাগুড়িখিনি আগতে ভাজি থৈছিলোঁ। এতিয়া আগতে গৰম কৰি থোৱা কুহুমীয়া গৰম পানী অকণমান লৈ এই পিঠাগুড়িখিনিত ভালকৈ মিহলাই ল'ম। পিঠাগুড়িখিনিত কুহুমীয়া গৰম পানী মিহলাই ল'লে এই ভাপৰ পিঠাটো ঠাণ্ডা হোৱালৈকে একেবাৰে কোমল হৈ থাকিব। এতিয়া পিঠাগুড়িখিনি চালনীৰ সহায়ত ধুনীয়াকৈ চালি ল'ম। যদি আপোনাৰ পিঠা কোমল নহয় তেতিয়াহ'লে এই পিঠাগুড়িখিনিত কুহুমীয়া গৰম পানী অলপ ভালকৈ মিহলাই পিঠাগুড়িখিনিক 30 মিনিট সময় ৰেষ্ট ল'ব দিব। তেতিয়াহ'লে পিঠাখিনি ইমানে কোমল হ'ব আপুনি ভাবিবই নোৱাৰে। ভজা পিঠাগুড়িত কুহুমীয়া গৰম পানী ভালকৈ মিহলাই চালনীৰে চালিলে চাওক একোৱেই নাথাকে ওপৰত। গুড়িখিনি ভালকৈ মিহলাই লোৱা হৈছিল। এতিয়া পিঠাগুড়ি ৰেডি হৈ গ'ল ভাপৰ পিঠা বনাবৰ কাৰণে। এফালে আমি নাৰিকলখিনি পিহি ল'ম। নাৰিকলখিনি পিহি লোৱা হৈছে ধুনীয়াকৈ। ভিডিঅ'ত দেখুওৱা ধৰণে চুপহিটোত পিঠাগুড়ি অকণমান দি তাৰ ওপৰত নাৰিকল আৰু চেনি দি আকৌ পিঠাগুড়ি দি দিব লাগিব। এতিয়া ধুনীয়াকৈ ওপৰৰখিনি এনেকৈ হেঁচি নিদিব, লাহেকৈ হাতেৰে মিহলাই দি দিব। এতিয়া প্ৰেছাৰ কুকাৰৰ ওপৰৰ ফুটাটোত ধুনীয়াকৈ দি দিব এই চুপহিটো। আপুনি বিচাৰিলে ঢাকনি দি ঘূৰিও দিব পাৰে, নহ'লে এনেকৈ থ'লেও পিঠাটো হৈ যায়। যেনিবা 2-3 ছেকেণ্ড দেৰি হয় আৰু পিঠাটো এতিয়া উঠাই লোৱা হৈছে। চাওক আমাৰ পিঠাটো কিমান ধুনীয়া হৈছে আৰু ইমানেই ছফ্ট হৈছে। পিঠাটো খাবলৈ বহুত ভাল হৈছিলে। আপুনিও এনেকৈ বনাই চাবচোন। আৰু এনেকৈ আমি গোটেই পিঠাখিনি বনাই ল'ম।